এভরিওয়ান মই নতুন ব্লগ লৈ আপোনাক স্বাগতম জনাইছো এতিয়া সময় হৈছে ৰাতিপুৱা 7টা 7টা বজাতে মই অকমান হাজি কাছি ৰেডি হৈ আছো মানে আসল কথাটো হল এনে কোৱা যে অসমৰ জনপ্ৰিয় অভিনেতা সুব্রত দেউৰী আপোনালোকে চিনি পাই সকে সকলো চিনি পাই তে বৰ্তমান বহুত সিৰিয়েলত সিনেমাত আৰু গানৰ ভিডিঅ' বিলাক কৰি আছে খুব ধুনিয়া কাম কৰি আছে মোৰ প্ৰিয় অভিনেতা মাজত এজন আৰু কথাটো হল এনে কোৱা যে তেওঁ এতিয়া মোক লগ কৰিবলৈ বুলি আহি আছে আমাৰ ঘৰলৈ আৰু কি কাৰণে আহি আছে আপোনালোকক সকলোখিনি জনাই থাকিম আৰু সেইবাবে মই ব্লগ এটা ষ্টাৰ্ট কৰি দিলোঁ যেতিয়া চাই থাকক তেওঁ আহি আছে লগ কৰি লওঁ তাৰপিছত জনাই আছোঁ আপোনালোকক আৰু সেইখন গাড়ীখন সোমাই আহিছে আমাৰ ফালে তেওঁ আহি পাইছেহি আৰু ৰাতিপুৱাৰ সময় যিহেতু দোকানবিলাক বন্ধ হৈ আছে মানুহবিলাকো অলপ কম হৈ আছে এয়া ড্ৰাইভাৰজনে চলাই আহিছে তেতিয়াহ'লে চাই থাকক এইফালে আমাৰ জনপ্ৰিয় অভিনেতা আহি পালেহি আজি লগ পাই খুবেই ভাল লাগিলে এয়া অলপ ব্যস্ততাৰ মাজত আহিলোঁ বাইদেউৰ আজি ডিজাইনৰ কাপোৰ মই আজি পিন্ধিম হয় তাকে এতিয়ালৈকে পিন্ধা নাই কিন্তু ভাল হ'ব বুলি আশা আছে মোৰো ভাল লাগিছে আজি যে তুমি পিন্ধিবা মোৰো ড্ৰেছ সেয়াই তাকে ইউটিউব চেনেলটো আপোনালোকে চাই থাকিব এনেকুৱা আপডেট আপোনালোকে পাই থাকিব ধন্যবাদ ধন্যবাদ আৰু তেওঁ গ'ল তেওঁ গৈছে আচলতে শিৱসাগৰলৈ শিৱসাগৰত আজি গানৰ এটা ভিডিঅ' শ্বুট আছে আৰু সেই ভিডিঅ'টোত মানে মোৰ ডিজাইনৰ শ্বাৰ্ট পিন্ধিব সেইকাৰণে মোক লগ কৰি পেলাই মোৰ পৰা শ্বাৰ্টকেইটা লৈ গৈছে আৰু আজি শ্বুটিংটো হ'ব বাখৰ বেঙেনা নামটো আপোনালোকে শুনিছে চাগে তাত হ'ব শ্বুটিংটো গানটোৰ ভিডিঅ' ডাইৰেকশ্যন কৰিব এমজয় ফুকনে আমাৰ কাৰণে মিথুন তেওঁ ডাইৰেকশ্যন কৰিব আৰু তেওঁৰ লগত আমাৰ তন্ময়ে কেইবাটাও ভিডিঅ' আগতে কৰিছে গানৰ ভিডিঅ' আৰু তেওঁ মোক শ্বুটিং জেগালৈ মাতিছিলে কিন্তু মই যাব নোৱাৰিলোঁ আৰু সেয়াই যেতিয়া ভিডিঅ' ৰিলিজ হ'ব আপোনালোকেতো দেখিবই ইউটিউবতে দেখিব গানটো আৰু এতিয়া বনাবলৈ লৈছোঁ চাহ ৰাতিপুৱা চাহ এনেই একাপ খালোঁ বাৰু লাল চাহ আৰু এতিয়া আকৌ লাল চাহে খাম বনাবলৈ লৈছোঁ মিষ্টাৰলৈ মোলে তন্ময় নাখায় তাকে বাকী লওঁ চাহ কম অভিনেতাজন যিহেতু খুব ব্যস্ততাৰ মাজত আহিছে আপোনালোকে গম পাইছেই দিনে ৰাতিয়ে তেওঁ শ্বুটিং থাকে যিকণ সময় আহিলে আমাৰ ঘৰত কথা পাতোঁতেই গ'ল আৰু ডিজাইনবিলাক দেখালোঁ আৰু সেইটো কাৰণে বৰকৈ ভিডিঅ' কৰা নহ'ল এতিয়া আমি খাই লওঁ চাহকণ আজি আৰু এজন ভাইটি আহিব শ্বাৰ্ট নিবলৈ তেওঁ ছিংগাৰে হয় অলপ পিছতে আহিব চাগে আৰু কালি ফোন কৰিছিলে আৰু তন্ময় কি কৰিছে দেখাইছোঁ ৰ'ব এইফালে তন্ময় স্কেটছ কৰি আছে এয়া আঁকা আঁকিছে দেখিছেনে এইয়া চকুকেইটা দেখি নিশ্চয় গম পাইছে চিনাকি চিনাকি লাগিছে এইয়া জুবিন গাৰ্গ জুবিন গাৰ্গ আঁকি আছে কমপ্লিট হ'লে দেখাম লাগিছেনে বাৰু জুবিন গাৰ্গৰ নিচিনা কমেণ্ট কৰি জনাব আচলতে কি তন্ময় ক'তো শিকা নাই শিকি মেলি অঁকা নাই সেইকাৰণে সেইটো হিচাপত আৰু ভালে আঁকিছে বুলি ক'ব পাৰি আৰু আৰু আজিৰ ভিডিঅ'টো আশা কৰিছোঁ অলপ হ'লেও ভাল পালে যদি ভাল পালে লাইক আৰু কমেণ্ট এটা কৰি দিব আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব লগতে বেল বাটনটো অল কৰি ল'ব তেন্তে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু বাই